ৱেলকাম টু আছাম জ' পৰ্টেল ছ' বন্ধু বান্ধৱীসকল অসম গ্ৰামীণ বিকাশ বেংকত নতুনকৈ আঠ হাজাৰ পাঁচশ চৌৰান্নব্বৈটা পদ মুকলি কৰিছে ত' এইখিনি ভেকেঞ্চিৰ কাৰণে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব আৰু বয়স বিচাৰিছে আপোনালোকৰ ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰলৈকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব কম সময়ৰ ভিতৰতে শিক্ষা আবেদন প্ৰক্ৰিয়া সকলো তথ্য আপোনালোকক জনাম গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব আৰু প্ৰথমে তো বন্ধু বান্ধৱীসকল এই ভেকেঞ্চিটো আহিছে আই বি পি এছৰ ফালৰ পৰা অৰ্থাৎ ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল চিলেকশ্যনৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ অফিচাৰ স্কেল ওৱান টু থ্ৰী আৰু অফিচ এচিষ্টেণ্ট মাল্টি পাৰপছৰ কাৰণে বিচাৰিছে ৰিজনেল অফ ৰুৰেল বেংকছ অৰ্থাৎ আপোনালোকৰ যোন যোনসমূহ গাঁৱলীয়া বেংক আছে সেইসমূহৰ কাৰণে এইখিনি ভেকেঞ্চি আপোনালোকৰ অনলাইন এপ্লিকেশ্যন বিচাৰিছে ত' যিহেতু আঠ হাজাৰ পাঁচশ ছামথিং ভেকেঞ্চিৰ কাৰণে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব ইয়াতে চাওক আপোনালোকে আছাম গ্ৰামীণ বিকাশ বেংক ইয়াতে গুৱাহাটী আছাম আছামিজ বেংক বুলি বৰো এইকেইটা আপোনালোকৰ হ'ব লোকেল লেংগুৱেজ ঠিক আছে আৰু ইয়াতে বিভিন্ন ষ্টেটৰ কাৰণে এইখিনি ভেকেঞ্চি ৰাখিছে প্ৰথমে চাব আপোনালোকে অফিচাৰ স্কেল থ্ৰী ছিনিয়ৰ মেনেজাৰৰ কাৰণে একৈছ বছৰৰ পৰা আপোনালোকক চল্লিছ বছৰলৈকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব এই পথটোৰ কাৰণে আৰু অফিচাৰ স্কেল টু মেনেজাৰ কাৰণে একৈছ বছৰৰ পৰা বত্ৰিছ বছৰলৈকে পাৰিব অফিচাৰ স্কেল ওৱান এচিষ্টেণ্ট মেনেজাৰৰ কাৰণে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰলৈকে পাৰিব আৰু অফিচ এচিছটেণ্ট মাল্টিপাৰপছৰ কাৰণে ওঠৰ বছৰৰ পৰা আঠাইছ বছৰলৈকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আৰু এইখিনি ভেকেঞ্চিৰ কাৰণে আপোনালোকৰ এইজ ৰিলেকশ্যন দিয়া আছে এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে পাঁচ বছৰ পাব আদাৰ্ছ বেকৱৰ্ড ক্লাছ নাইন কৃমি লেয়াৰৰ কাৰণে তিনি বছৰ আৰু যোনসকল পি ডব্লিউ ডি কেণ্ডিডেট হয় তেওঁলোকৰ কাৰণে দহ বছৰলৈকে এই চিলেকশ্যন পাব আৰু এতিয়া আপোনালোকে এলিজিবিলিটিটো চাব অফিচ এচিষ্টেণ্ট মাল্টিপাৰপাছৰ কাৰণে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী বিচাৰিছে এনি এনি ডিচিপ্লিন আৰ্ট চাইন্স কমাৰ্চ যিকোনো কেণ্ডিডেট ইয়াতে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ পোষ্ট কোৱালিফিকেশ্যন বা এক্সপিৰিয়েঞ্চ ইয়াতে বিচৰা নাই আপোনালোকৰ এক্সপেৰিয়েঞ্চ নহ'লেও হ'ব মাথো আপোনালোকে বেচেলাৰ ডিগ্ৰী এনি ষ্ট্ৰীমৰ ফালৰ পৰা আপোনালোকে এইখিনি ভেকেঞ্চিৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব অফিচাৰ গ্ৰেড স্কেল ওৱান এচিষ্টেণ্ট মেনেজাৰৰ কাৰণে বেচলাৰ ডিগ্ৰী বিচাৰিছে এনেই ডিচিপ্লিন আৰু যোনসকল কেণ্ডিডেটৰ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ বা ফৰেষ্ট্ৰি বা এনিমেল হাজবেণ্ডৰী ইয়াত ডিগ্ৰী আছে এক্সট্ৰাকৈ তেওঁলোকক বেছি প্ৰিফাৰেন্স দিয়া হ'ব আৰু স্কেল অফিচাৰ স্কেল টুৰ কাৰণে বেচেলাৰ ডিগ্ৰী বিচাৰিছে আৰু ইয়াতে যদি আপোনালোকৰ বেংকিং বা ফাইনেন্স বা মাৰ্কেটিং এগ্ৰিকালচাৰ এইখিনি যদি আপোনালোকৰ আদাৰ্ছ ডিগ্ৰী আছে তেন্তে আপোনালোকক আকৌ ইয়াতে প্ৰেফাৰেঞ্চো দিয়া যাব আৰু ইয়াতে এক্সপেৰিয়েঞ্চ বিচাৰিছে টু ইয়াৰ্চ এন অফিচাৰ ইন এ বেংকৰ ফাইনেন্স ইন ইনষ্টিটিউচন যদি আপোনালোকে দুবছৰীয়া বেংক ইনষ্টিটিউচনত বা ফাইনেন্সিয়েলত কাম কৰা অভিজ্ঞতা আছে তেন্তে এইখিনি পাটৰ কাৰণে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব তো ইয়াৰ ইয়াৰ পাছতে অফিচাৰ স্কেল টুৰ কাৰণে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী বিচাৰিছে আৰু ফিফটি পাৰ্চেণ্ট মাৰ্ক আপোনালোকৰ লাগিব আৰু ইয়াত আপোনালোকৰ এবছৰীয়া ৰিলিভেণ্ট ফিল্ড যোনটো আপোনালোকৰ অভিজ্ঞতা হয় সেইটো আপোনালোকৰ লাগিব ইয়াৰ পাছতে আপোনালোকৰ অফিচাৰ স্কেল ঠিক কাৰণে বেচলাৰ ডিগ্ৰী বিচাৰিছে আৰু যদি আপোনালোকৰ ডিপ্ল'মা আছে ফাইনেন্সৰ বা মাৰ্কেটিঙৰ বা এগ্ৰিকালচাৰ বা হৰ্টিকালচাৰ এইখিনি যদি আপোনালোকৰ এই ডিগ্ৰীখিনি এক্সট্ৰাকৈ আছে তেন্তে আপোনালোকে আপোনালোকক নিজ বেছিকৈ প্ৰিফাৰেঞ্চটো দিয়া যাব আৰু মেক্সিমাম মিনিমাম ফাইভ ইয়াৰ্ছ আপোনালোকৰ এক্সপেৰিয়েঞ্চ লাগিব অফিচাৰ ইনে বেংক অ'ভৰ বা ফাইনেন্সিয়েল ইনষ্টিটিউচনত কাম কৰা এয়া হৈছে আপোনালোকৰ কোৱালিফিকেশ্যন আৰু ইয়াতে এপ্লিকেশ্যন ফিজটো ৰাখিছে অফিচাৰ স্কেল ওৱান টু থ্ৰি কাৰণে ওৱান ছেভেণ্টি ফাইভ আপোনালোকে লগত জি এছ টি দিব লাগিব এছ চি এছ টি পি ডাব্লিউ ডি কেণ্ডিডেটসকলে আৰু আদাৰ্ছ কেণ্ডিডেটসকলে আঠশ পঞ্চাছ টকা পে'মেণ্ট কৰিব লাগিব আৰু যোনসকলে অফিচ এচিছেণ্ট মাল্টিপাৰপজৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে এশ পয়সত্তৰ টকা পে'মেণ্ট কৰিব লাগিব এছ চি এছ টি পি ডাব্লিউ ডি বা এক্সাৰ্ছ মেণ্ডে আৰু যোনসকল আদাৰ্ছ কেণ্ডিডেট হয় তেওঁলোকে আঠশ পঞ্চাছ টকা পে'মেণ্ট কৰিব লাগিব আৰু এইখিনি ভেকেঞ্চিৰ কাৰণে আপোনালোকে নিশ্চয় অনলাইন এডুকেশ্যন কৰিব লাগিব আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে ফাৰ্ষ্ট জুন অৰ্থাৎ আজিৰ পৰা ইয়াৰ ষ্টাৰ্টিং অনলাইন ষ্টাৰ্টিং আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে আপোনালোকৰ একৈছ জুন একৈছ জুনলৈকে আপোনালোকে অনলাইন এডুকেশ্যন কৰি থাকিব পাৰিব এই ভেকেঞ্চিখিনিৰ কাৰণে আৰু ইয়াৰ অফিচিয়েল এডভাইটমেণ্ট এডভাইটমেণ্টৰ লিংক লগতে ইয়াৰ অনলাইন এডুকেশ্যনৰ লিংকটো মোৰ ভিডিঅ'ত ডিছক্ৰিপশ্যন থাকিব তাৰপৰা গৈ আপোনালোকে ডাইৰেক্ট অনলাইন এডুকেশ্যন কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল আপোনালোকৰ এটা সৰু ইনফৰ্মেশ্যন আনিলোঁ যদি ভিডিঅ'টো হয়